আহা সখী নাই এইটো গান নাগাওঁ ও শ্যাম কানু বজাই মোহন বেনু হালে জালে ডালে পাতে ফুলে ফুলে ৰেণু কোনে গালে বোলো মই গাইছো চলে বোম্বে ভাই চলে বোম্বে হেঁপাহ দিলে টানি ভুৱন খুৰাহে কাক খোৱা বুলি ক'ব আহিছো মই তোৰ বাপেতকৈ ডাঙৰ হয় বৰ্তা বুলি মাতি বৰ্তা ভুৱন বৰ্তা হগা গেলা ৰচোন এই ৰাস যোৱাটো 15-16 দিন মান হ'ল এতিয়ালৈকে যেন ৰাসৰ গান গাই আছ কি হ'ব মানে এনেকা আছিল ভুৱন খুৰা মানে বৰ্তা ভুৱন বৰ্তা আপোনালোকে যেন মাজুলী ৰাস চাই আহিছিল আপোনালোক বাটত কেনেকে ভূতে পাইছিল ন কোনে কৈছে ভূতে পোৱা বুলি আপোনাৰ ভাই ধমেশ্বৰ দায়ে কৰিছে আকৌ কোন ধমেশ্বৰ মই চিনি নাপাওঁ দেই আৰু মোক ভাই বুলি নকবি মই তাতকৈ বেলেগ এইটো ভেবেলা দাদা বাপেক যেন সি গোটেই চবকে কৈয়ে ফুৰিছে গোটেই গাঁওখনে গম পায় সেইটো চালা চিকটা ধমেশ্বৰ গোটেই গাঁওখনকে কৈ ফুৰিছে ভুৱন বৰ্তা আপোনালোকে যে মাজুলী পাইছিল কেনেকে ভূতে পাইছিল নো আমাক ভূতে কেনেকে পাইছিল তই শুনিবি তেনেহ'লে 10 টকা এটা দে ৰাকৌতেও 10 টকা লাগিবনে লাগিবতো মই দিম দিয়ক কেতিয়া দিবি এতিয়াই দে এতিয়া মোৰ ওচৰত নাই মই দেৰিকৈ দি দিম দিয়ক দেৰিকে দিব লাগিব কিন্তু পাল নাপাবি আকৌ নামাও দিয়ক শুন তেনেকে খোৱালো একো বেয়া চেয়া পাই নাথাকিব আৰু নাই বেয়া পাবলগীয়া একো নাই ইমান মস্তিকে খোৱালেও পঠা ছাগলী এতিয়া মোৰ জিভা পানী পৰিয়ে যায় ভাবিলে যি চুপিলো চালুক বহুত ভাল লাগিলে ভেবেলা গৈ থাকা তেতিয়াহ'লে অহা বছৰলৈ আকৌ আহিবা দেই ৰাসত এনেকে গোটেইকেইটা ঠিক আছে জেঠাই আহিম বাৰু এবাৰ ভাল লাগিলে চাই ময়ো আহিম আকৌ দেই কৈ থলো খোৱা থিয় হৈ থাকগে যা বাহিৰত যেতিয়া কোনোবা কটা মাৰি দিব গম পাবি একদম ব্ৰহ্মপুত্ৰত পৰিবি আৰামত তৌ আমি 5 চিটত বহিম বই একদম ধুনীয়াকে শুই ল'ম দেই লেবাই হ'ব পাপা উইণ্ডো চব মাৰি দিয়ক যাতে হাৱা চাৱা সোমাব নোৱাৰে এতিয়া নহ'লে ঠাণ্ডা লাগিব এইবোৰতো এনেও মাৰিম মই হাজিৰা দিলেও নুখুলো এইবোৰ ৰাতি হ'ল নহয় ন চবৰে হৈ গ'ল ব'লক লাহে লাহে চলাব আকৌ দেই ৰাতি যে মোৰ বৰ ভয় লাগে পাই ভাল আকৌ ন ৰাস্তা হাই ফাই ঘুমা লেং খাই পৰি দে একদম ঘৰতহে উঠিমগে আৰু দেই পৰ নাই একেবাৰে ঘৰতহে শুমগে আৰু মোৰ যে এনেকে ৰাতি গাড়ীত চকুৱে নে আন্দাজতহে চলাই গৈছ নেকি ভালকে চলাবি আকৌ দেই ক'ৰবাত সোমোৱাই নেমাৰিবিগে শুই গৈছো চালা পকৰে মই ভাগিব ভুৱন তই শু আমাৰ জোঁৱাই 4টা চকু তই দেখা নাই নেকি চশমাও আছে জেগাও এডোখৰ যিডোখৰত হ'ল দোকান পোহাৰ বাদ দে ঘুমটি এখনো নাই লাভ নাই মই আমাৰ এটা কৈ একদম ভাগৰি গৈছো মোক কওঁতে জলাইন বনি দাঁত বাঢ়ি হৈ গৈছে কিন্তু নাই তাৰ কাণত সোমোৱা নাই ইমান কৈছো ভালকে ভালকে ভাই ধমেশ্বৰ কথা এটা হ'ল নহয় কি হ'ল ককাই দেউ মোৰ পেটটো গুগুৱাই আছে হাগিবহে ধৰিছে গাড়ীখন ৰখাই দেচোন নহ'লে ইয়াতে হাগি দিম আকৌ ভেককে কি হ'ল পাপা তোমাক আকৌ হাগিব ধৰিলে নে ভুৱন এতিয়া এই ৰাতিখনে হাবিত হাগিবি জানো ঘৰত হাগিবিগে নাই ৰখিব নোৱাৰো দে বেলেগ জুচে লাগিছে ৰাতিপুৱা তাত যে ব্ৰইলাৰ ভূসোপাৰ সৈতে ভাতটো খাই আহিলো এতিয়া একদম পেটটো গুগুৱাইছে নহয় গোটেই গেছ পেটলি মাৰিকিল থাকে পেটডাল লিডাল কৃষ্ণ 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 নোলাবি বৰ ধুনীয়া জোনাক হৈ আছে এইকণ একদম ফৰফৰ ইয়াত নচলিব আৰু গম পাই গলো ধুনু বেটিক ঘৰতহে টানিমগে আহি গলো বলক এতিয়া কি হ'ল ককাইদেউ
ঐ হৰিজনী কি ৰখি আছে এডোখৰত ঐ ভালকে মনিব পৰা নাই নহয় বগা ভুবুলা ছাগলী নেকি বাৰু ও ধমেশ দা বলক এজনী কিবা বেলেগ বস্তু হে ভূতৰ ভূত ঐ মাকা মৰিলো উঠোচ জোৱাই বলা জলদি বলা ও পপা কি ওলাইছে ঐ কোনোবা আজি ৰখি আছিলে এডোখৰতে গাড়ী ক'তনো হাবিখনত হাগিবলৈ ৰখিছে ভাল তোমাক ভূতজনীয়ে নেমাৰিলে লগে দৌৰি ধমেশ দা কিহে পালে অ আজি আমাক আপুনি এইফালে নেচাব গাড়ী চলাওক ৰবা পামেগে বেছি দূৰ নাই ও সেইফালে চাই নাথাকিব চবে এফালে চাওক ল'ৰা নাচাবি সেইফালে নাই চোৱা মা মোৰ বেয়া ভয় লাগিছে ঘৰ কেতিয়া পামগে ঐ বুদাই সিফালে যা ঐ বৰতাক বহিবলৈ দেচোন যা ঐ বাপেৰৰ ওচৰত বহি লহিয়া ভয় কৰিছ দিয়া নালাগে পপা হ'ব ও নাই একো নাই গ'ল এইফালে আহিলে নেকি আকৌ কুল ডাউন ভয় খাব নালাগে দেই এতিয়া আমাৰ নিজৰ ৰাস্তাত সোমাই গলোহি কৃষ্ণ কৃষ্ণ বাচিলো তাকি কোন ইমান স্পীডত ৰাতি অ বাবা আমিহে মই ধমেশ্বৰ এফালৰ পৰা আহিলো কিন্তু আহোঁতে বৰ বেয়া ঘটনা নহয় কি ঘটনা বালক গোটেই সহ পৰিয়াল আছে ও তাকি গাড়ী পকত ভূত এজনী লাগি আহিছিলে নহয় ও তাত হাগিবলৈ ৰখিছিলে আমাৰ এটাই তেতিয়াও ভূত আৰু লাগিও আহিছিলে পকৰত হয় নেকি তাকে মই দূৰৰ পৰাই গোন্ধ পাইছিলো বৰ অদ্ভুত গোন্ধাইছিলে কেঁচেম তোমালোকৰ গাড়ীখনতে মানে ভূত লাগি আহিছিলে অ বাবা আপুনি আৰু বা যাই দিয়কচোন কিজানিবা লাগিয়ে আছে প্লিজ তাকি ৰবা তেতিয়া ঐ চুৱেনৰ ঘৰতে চুৱা খাই থাকোতে লাগিলে হাগিবই মোৰ খালো নেপালো লেটিনো নেপালো আন্দা পেনতে ওলাই গ'ল গু স্বাহা আয়ো বটি মৰিলো বছ কাইটি এতিয়া একদম ঘৰে সোমাই দিয়াগে ন' টেনচন সেনেকে আমাক ভূতে পাইছিলা মই ঘৰৰ পইচা লৈ আহোঁগৈ নালাগে দে তাক কোনোবাই পইচা খুজিলে আপুনি খুজিছিল মই ধেমালি গৈছিলো এনে হ'ব কেইটাতো থাক দে মই যাওঁ যাওক দিয়ক ভুৱন খুৰা মানে বৰ্তা बाप रहेगा बाप रहेगा হগা গেলা সখী নহয় ৰাস যোৱা হও ইয়াত এমাহে হবহি হ'ব দে ভুৱন খুৰা बेटा रहेगा बाप रहेगा बाप रहेगा बाप रहेगा ভুৱন খুৰা গোটেই কাহিনীটো জানি ললো মানে বৰ্তা পা এতিয়া সেই সোপা গাঁৱৰ মানুহকে কৈ ফুৰিম